नमस्कार गुवाहाटी टाइम्स साइड हकर बाबे धन्यवाद स्टुडियोत मा फातेमा आसमिन অসমত বিৰোধী ৰাজনীতি থানবান হৈ পৰিছে বিহালী সমষ্টিক লৈ সংঘাত বিৰোধী ঐক্য মঞ্চৰ মাজত বিহালীৰ কংগ্ৰেছ পাৰ্টী জয়ন্ত বৰাক মাটিৰ দালাল আৰু দুই নম্বৰী মানুহ আখ্যা দিছে অখিল গগৈয়ে আদৰ্শ আৰু অৱদান নোহোৱা কেণ্ডিডেটক পাৰ্থিত্ব প্ৰদানত অসন্তুষ্টি প্ৰকাশ অখিল গগৈৰ চাওক অখিল গগৈৰ মন্তব্য যিজন কেণ্ডিডেটৰ কোনো আদৰ্শ নাই কোনো অৱদান নাই এনেকুৱা নহয় যে তেওঁ বৰ আদৰ্শবান মানুহ এজন তেওঁক নিদিলে বৰ বেয়া কথা হ'ব বৰং তেওঁক মাটিৰ দালাল হিচাপে মানুহে জানে দুই নম্বৰী বুলিয়ে পৃথিৱীৰ চব মানুহে জানে হয় কেইটামান বেছি পইচা খৰচ কৰিব পাৰিবৰ কাৰণে কেইটামান বেছিকৈ ভোট পোৱাৰ সম্ভাৱনা আছে কেৱল কেইটামান বেছি ভোট পাব এই কথাটোক লৈ গৌৰৱ গগৈ নিজৰ স্থানটো যাতে কংগ্ৰেছৰ ভিতৰত ওপৰলৈ তুলিব পাৰে তাৰ কাৰণে এইটো বাজি লগাই দিলে ঐক্যবদ্ধ যিটো আমাৰ আমাৰ অসম ইউনাইটেড যিটো ফ্ৰণ্ট এই ফ্ৰণ্টৰ ভিতৰত সংঘাত নহয় এই সংঘাতটো হ'ল কংগ্ৰেছৰ ভিতৰৰ ক্ষমতাৰ খক কংগ্ৰেছৰ ভিতৰত এতিয়া কোন মুখ্যমন্ত্ৰী হ'ব তাক লৈ হোৱা কামোৰা লাগি ইউনিটোকে ভাঙি পেলালে বেলেগ একো নহয় কোন চিফ মিনিষ্টাৰ হ'ব ছাব্বিছত কংগ্ৰেছৰ এইটোৰ কাৰণে কাজিয়া এখন দুই নম্বৰী বুলিয়ে পৃথিৱীৰ চব মানুহে জানে আপোনালোকে সকলোৱে জানে যে যিজন কেণ্ডিডেট এতিয়া কংগ্ৰেছে ঘোষণা কৰিছে তেওঁ কেইদিনমানৰ আগলৈকে বিজেপি আছিলে এনেকুৱা নহয় যে তেওঁ অসমৰ ইতিহাসত অসমৰ ৰাজনৈতিক জগতত তেওঁৰ কিবা ডাঙৰ অৱদান আছে বৰং তেওঁক মাটিৰ দালাল হিচাপে মানুহে জানে এনেকুৱা নহয় যে তেওঁ বৰ আদৰ্শবান মানুহ এজন তেওঁক নিদিলে বৰ বেয়া কথা হ'ব এনেকুৱা নহয় কেৱল কেইটামান বেছি ভোট পাব এই কথাটোক লৈ গৌৰৱ গগৈ নিজৰ স্থানটো যাতে কংগ্ৰেছৰ ভিতৰত ওপৰলৈ তুলিব পাৰে তাৰ কাৰণে এইটো বাজি লগাই দিলে তাৰ ফলস্বৰূপে এইটো এটা দুৰ্ভাগ্যজনক ঘটনা এটা ঘটিলে এইটো দুৰ্ভাগ্যজনক ঘটনাটো ঘটিলে বেলেগ একো নহয় কোন চিফ মিনিষ্টাৰ হ'ব ছাব্বিছত কংগ্ৰেছৰ এইটোৰ কাৰণে কাজিয়া এখন আমাৰ লগত একো সম্পৰ্ক নাই এইবিলাকৰ তেওঁলোকৰ নিজৰ ভিতৰত কাজিয়া লাগিছে নিজে ভাঙিছে নিজে হেক কৰি দিছে আৰু এনেকুৱা এজন কেণ্ডিডেটৰ কাৰণে লাগিছে যিজন কেণ্ডিডেটৰ কোনো আদৰ্শ নাই কোনো অৱদান নাই দুই নম্বৰী বুলিয়ে পৃথিৱীৰ চব মানুহে জানে হয় কেইটামান বেছি পইচা খৰচ কৰিব পাৰিবৰ কাৰণে কেইটামান বেছিকৈ ভোট পোৱাৰ সম্ভাৱনা আছে তাৰ কাৰণে ইউনিটিটো ভাঙি দিয়াটো কেতিয়াও প্ৰশ্ন উঠিব নোৱাৰে এইটো দুৰ্ভাগ্যজনক কথা মোকতো বহুতে বেয়াই পাইছিলে মই চেষ্টা কৰিছিলোঁ যে নহয় এই দুইটা কথাৰ মাজত এটা সন্তুলন আনিব লাগে কংগ্ৰেছে উইনেবিলিটিৰ প্ৰশ্নটো আনিছে গতিকে অলপ কেণ্ডিডেটজন আমি ইফাল ইফাল কৰিব পাৰি নেকি মই চেষ্টা কৰিছিলোঁ দুয়োটা পক্ষ ইউনিটিটো থাকিবৰ কাৰণে মোক বহুতে বেয়াও পালে তথাপিও এটা কথা কনফাৰ্ম যে এই গোটেই ঘটনাটো ঘটিছে কংগ্ৰেছৰ বিশ্বাসঘাতকতাৰ কাৰণে আদৰ্শহীনতাৰ কাৰণে ক্ষমতা লিপ্সাৰ কাৰণে আৰু কংগ্ৰেছৰ ভিতৰত ক্ষমতা কোন মুখ্যমন্ত্ৰী হ'ব ছাব্বিছত তাৰ সংঘাতৰ কাৰণে কংগ্ৰেছৰ ভিতৰত থকা যি ক্ষমতাৰ দ্বন্দ্ব গৌৰৱ গগৈ ভাৰ্চেছ ভূপেন বৰা এই দ্বন্দ্বৰ কাৰণে এইটো হ'বলৈ নাপালে গৌৰৱ গগৈৰ অহংকাৰে একেবাৰে গজদন্ত মিনাৰত উঠি গ'ল গৌৰৱ গগৈ ভাবিলে যে এই মুহূৰ্ততে তেওঁৰ প্ৰতিদ্বন্দ্বী ভূপেন বৰাক মাৰ দিয়া সম্ভৱ আৰু সেইকাৰণে গৌৰৱ গগৈয়ে কেৱল আৰু কেৱল উইনেবিলিটিৰ প্ৰশ্নটোক লৈ তেওঁ গোটেই ইউনিটিটোক ভাঙি পেলালে সেইকাৰণে আমি স্পষ্টকৈ কওঁ যে এইটো মানে আমাৰ গোটেই ঐক্যবদ্ধ যিটো আমাৰ আমাৰ অসম ইউনাইটেড যিটো ফ্ৰণ্ট এই ফ্ৰণ্টৰ ভিতৰত সংঘাত নহয় এই সংঘাতটো হ'ল কংগ্ৰেছৰ ভিতৰৰ ক্ষমতাৰ খক কিন্তু অকণমান এইবাৰ লোকসভা নিৰ্বাচনৰ পৰিৱেশ ভাল কৰি দিলোঁ আমিয়ে ভাল কৰি দিলোঁ আৰু লগে লগে কংগ্ৰেছৰ ভিতৰত এতিয়া কোন মুখ্যমন্ত্ৰী হ'ব তাক লৈ হোৱা কামোৰা লাগি ইউনিটোকে ভাঙি পেলালে কংগ্ৰেছৰ ভিতৰৰ